আসসালামু আলাইকুম এভরিওয়ান, আশা করো আপনাদের সকলে ভালো আছে। আজি একটা নতুন ভিডিও লো আকো আপনাদের মাজত আহিছো। কইছোয়ে নহয় অস্ত্র বিল্ডিং কাম করে আছে, কি কিছু শব্দ হলে থাকে রাতেপা হলিয়ে একদম অস্ত্র টস্ত্র একদম অস্ত্র দেখে আসছো বিল্ডিং তো একটু বিল্ডিং অস্ত্রটা কাম করে আছে, এখানে ইমান শব্দ হলে থাকে খিড়কিখান খুললে দেখা পায়। মই রেডি হয়েছি ডিউটি যাবার কারণে, চাহ চাহ খালো, এনে মই যাও ডিউটি। বারোটা ডিউটি থাকলে এটাত থাকলে ভাল, এইটো সপ্তাহ মোৰ পুৰা বারোটাত আছিল আৰু নেক্সট সপ্তাহৰ পৰা মোৰ এটাত নেগেটাৰ বারোটাত। আৰু আজি হ'ল ফ'ৰ্থ ছেটাৰডে, এতিয়াতো ফ'ৰ্থ ছেটাৰডে পুৰা মৰিয়ালি হৈ থাকে বাহিৰত, বাজাৰ এখন দোকানো খোলা নাই। এতিয়া বাহিৰত যাতে মই দেখাম কেনেহান হৈ আছে, কোনো দোকান খোলা নাই। আৰু মই যাকালে তেল লৈছিলোঁ, মাথাটো ধুৱাই নাই, আজি ডিউটিৰ পৰা আহিয়ে মাথাটো ধুম আৰু ভালকৈ তাৰমানে অলপমান চুলিখিনিত লাগবা দিছোঁ। আহে যদি আহা কাজ চুলি, এনেতো যাই অৱস্থা নাইয়ে, যেইকেইটা আছে সেইকেইটা থাকলেও কথা নাই। পুৰা ৰেডি হৈছোঁ ডিউটিৰ পৰা আহি আৰু লগ পাই আছোঁ। পাহাৰতে মোক খেলিটো মাৰি দিব আছিলোঁ, নিকিটা ভিডিঅ'ত আছে, কেনেকুৱা খেলিটো মাৰি দিব আছিলোঁ, কহাই দিওঁ অল্লাহ কইতা আহিতে কি হ'ব মোৰ লগত, মানে অভ্যাস হৈ গৈছে খেলিটো মাৰাতে মাৰাতে, এইটো মাৰি দিবই আছিলোঁ। আজি আমাৰ তলত থকা দোকানকেইখনো খোলা নাই, এখন দোকানো খোলা নাই, বন্ধ সব। বাহিৰৰ অৱস্থা চাবচোন, এখন দোকানো নাই খোলা, সব বন্ধ, পুৰা মৰি হ'লে খোলা আছে। কেনে ফ'ৰ্থ ছেটাৰডে মানে আৰু বহুত মানুহ দে, পঢ়াৰ দোকান চোকান খোলা নাই, ফ'ৰ্থ ছেটাৰডে পুৰা মানে আৰু না দোকান আছে না কি আছে। মই এতিয়া সেই বেপাৰী বিচি আহিছোঁ, বাছৰ উঠিলে যে মটৰ চটৰ বিচ, বাছৰ উঠিলে যে মটৰ চটৰ বেচে, সেই বেপাৰী বিচি কেনে আহিছোঁ ক'ত বা এবাৰ। সেই গ্লাছেদি মই দেখা আন পাইছিলোঁ, ডাউললৈ এতিয়া নাই দেখোন বেপাৰীত, মটৰ নিবা মটৰ কিনবা আহিছোঁ, বেপাৰীটো ক'ত বা গেল দেখা দেখোন। এখন দোকানো খোলা নাই, এই ফাৰ্মাচীখানৰ বাহিৰে, ফাৰ্মাচীখানে যে খোলা আছে বাকী সব বন্ধ, নাই বেপাৰীটো ক'ত বা গেল। আৰু আহিম একবাৰ যেতিয়া দেখাব আৰু দাউৰিম কিনবা, মই মই আহিলোঁ খাবৰ কাৰণে, আমাৰ খোৱা টাইম হৈছে আৰু সেনে দোকান চোকানটো বন্ধ আৰু বেছি বেছি বেপাৰী তাৰ পৰা আনিছোঁ দেই মটৰ। পাঁচখানত উঠিছিল বেপাৰীটো, ময়ো গৈছোঁ তাতে পিছফালে, কিবা খাওঁ কিবা খাওঁ এনেকৈ চাহ খাওঁ, পাঁচখান আৰু ডিউটিত যাম। এতিয়া বাজি আছে 5:15 আৰু আমি যাওঁ চাহ খাবা, একলা মই নাখাওঁ, গোটেইকেইটা খাবা যাব এইবাৰ, সব যাব আছে। আৰু এতিয়া লাহে লাহে দোকানগিলা খুলিছে, গধূলা অকণ দোকানগিলা খুলিছে, লাহে লাহে তোৰ এডজাষ্ট হৈ লওক কেমেৰাৰ ফ্ৰণ্টত থকা, আন্ধাৰ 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 নাই জাগা নাই, দূৰত বহিব লাগিব তাৰমানে, সেইটো কৈছে মানে নহয় নহয় ফ্ৰেমৰ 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 পৰাটো বেলেগত আৰে কি হেৰি আছা, মই বহি আছো মোক ঠেলাব পাৰবি নাই, ইমান বল হোৱা নাইতো, গম নাপা নেকি ষ্টাইল হ'ব কেমেৰা, মৃণ্ময়ীক দেখা নাই, মৃণ্ময়ীক দেখা নাই, মোক পাঁচ দিছা কাৰণে পাঁচ কৰছো, মই মৃণ্ময়ী কি ষ্টাইলত বহি আছে দেখা না, তাই আর আন লস নকলে আর এবার এই হব দে হব দে মাই না হব দে, তোমার ইজ্জত কে ভালো থাকুন বার ইনে আসতে ভিডিওর, এতিয়া আর ইমান সাবস্ক্রাইব দেখা লাভ নাই, ভিডিও মিডিয়া এটা ইমান সংস্কার দেখে লাভ নাই। মাসিনরা আহি গল, মৃণ্ময় জায়গাত কইলা ক'ত যাম মই, ইফালে সেনে মই খাম কিহত লম কিহত দিয়া কচোন, এইটো আছে এইটোৰ মই লম কিহত, তোমাৰ জেগাখিনি লৈ ল'লে মৃণ্ময় তোমাৰ জেগাখিনি লৈ ল'লে, কিবা কাঁচা খাবা যে পাইছা, সেই দোকান এখন যে ফুলছে গম পাইছে না, কি কৈছে তাই কি কৈছে আৰু পৰা ওৱান্স মোৰ ফাইভ জি বেছি চাহ লৈছে তাইখিনি, কেনে লাগছে চাইখিনি ভাল লাগছে না,
আব্দুল থৈ আহিছে ইমানো ষ্টাইলত খাব নালাগে দে মানুহবিলাক দেখিলে হাঁহিব মই খালো ল'লো নালাগে আন্ধাত লাগে যাবা দিবি দে বেচেৰা এতিয়া আমি মৃন্ময় মেগী আনিছে আমি মৃন্ময় মেগী ধামলা কৰিম আকাশত তলত মাটিৰ ওপৰত আকাশত তলত আছে মোৰ বিল্ডিং মৃন্ময় বাইদেউ টিফিনটো এতিয়া আমি খাৱা খুল খুল ময়ে মাতো দে আলিচা ফুল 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 মানে নাই এইফালে মেগী মানুহ মানে খোৱা খোৱা খালি গরমে গরমে বেশি টেস্ট লাগে লা হয় যায় যায় আনছে তাই ভাগত বানায় বেসেরি আমার উৎপাদন তাই লাস্ট বেশি দেখা না তাই লাস্ট বেশি বেজেট হবে এনি বেজেট করে না ভিডিও কি দিন মই আনছো এ মকট দিছে সা এখন এই রে পকৰি ধামলা কৰো আৰু তাৰমানে মই কৈ আছো যে তাই মই মানে গম পাইছে আৰু মই কিমান অন কৰিম আৰু দানা হৈছে হাতী আৰু এবাৰ খা বস্তু লৈ আহিছে কিবা মই শান্ত